নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল এম আছাম নামৰ এই চেনেলটোলৈ। বন্ধুসকল, আজি আপোনালোকক আৰু এটা খুবেই ইণ্টাৰেষ্টিং আৰু খুবেই ধুনীয়া লগা টিপছ এণ্ড ট্ৰিক্সৰ বিষয়ে জনাম, যিটো টিপছ এণ্ড ট্ৰিক্সৰ দ্বাৰা আপোনালোকে আপোনালোকৰ ফোনটোক বহুতো ধৰণৰ কিবা কিবি কৰিব পাৰিব। গতিকে কি কৰিব পাৰিব এই ভিডিঅ'তে কম কৰি ভিডিঅ'টো সম্পূৰ্ণভাৱে চাব বুলি আশা কৰিছোঁ। আৰু যদি ভিডিঅ' চাই ভাল পায় লাইক কৰিব, চেনেলটো নতুনকৈ ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিব। বন্ধুসকল, আপোনালোকক আজি এটা কম আপোনালোকৰ ফোনটো লক কৰাৰ বিশেষ এপছৰ বিষয়ে, যিটো এপছৰ দ্বাৰা আপোনালোকে যদি কোনোবাই কেতিয়াবা আপোনাৰ মোবাইল ফোনটো বিচাৰে, আপোনাৰ ধৰি লওক দিব বিচৰা নাই, আপোনালোকে তেতিয়া কি কৰিব পাৰে মই এই এপছটোতে ক'ম। আৰু এই এপছটোৰ দ্বাৰা গোটেইখিনি কৰিব পাৰিব। গতিকে সম্পূৰ্ণ ভিডিঅ'টো চাওক। ভিডিঅ'টো ভাল পালে এটা লাইক কৰিব, লগৰবোৰৰ মাজত শ্বেয়াৰ কৰি দিব নাপাহৰিব। তেনেহ'লে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। পোনপ্ৰথমে আপোনালোকে এটা এপছ ডাউনলোড কৰিব লাগিব। এপছটোৰ নাম হৈছে, এইটো চাই লওক, লক মাই ফোন। ঠিক আছে, লক মাই ফোন আপোনালোকে প্লে ষ্ট'ৰত চাৰ্চ কৰিলে পাই যাব। আৰু প্লে ষ্ট'ৰত যদি চাৰ্চ নকৰে, মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত আপোনালোকে পাব লিংক, তাৰ পৰা গৈ ডাইৰেক্ট ডাউনলোড কৰি ল'ব পাৰে। ফাৰ্ষ্ট টাইম আপোনালোকে অ'পেন কৰিব। যেতিয়া অ'পেন কৰিব, ইয়াতে কিছুমান পাৰ্মিশ্যন দিব লাগে। পাৰ্মিশ্যনকেইটা আপোনালোকে পোনপ্ৰথমে দি দিব। ইয়াতে কি কৰিব, যেতিয়া পাৰ্মিশ্যন দিব তাৰ পাছত আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব। ইয়াতে প্লাছ অপশ্যন দেখা পাব। প্লাছ অপশ্যনত আপোনালোকে কি কৰিব, ওৱান টাইম ক্লিক কৰিব। প্লাছ চিনটোলৈকে ওৱান টাইম ক্লিক কৰিব। মই এবাৰ ওৱান টাইম দি থৈছিলোঁ, চ' এইটো কাৰণে এনেকৈ আহি আছে। ঠিক আছে, এতিয়া অহাৰ পিছত এনেকুৱা ধৰণৰ অপশ্যনটো দেখা পাব। ইয়াতে আপোনালোকে কি কৰিব, যেতিয়া আপোনালোকক কোনোবাই মোবাইলটো বিচাৰে, আপুনি দিব বিচৰা নাই, তেতিয়া আপোনালোকে কি কৰিব, ইয়াতে এই হৈছে ওৱান টাইম লক পিৰিয়ড। ঠিক আছে, ইয়াতে অফ হৈ আছে। এইটো কি কৰিব লাগিব, আপোনাৰ অন কৰিব লাগিব। আৰু অন কৰাৰ লগতে আপোনালোকে এটা কথা কৈ থৈ দিওঁ, যেতিয়া আপোনালোকে কিমান সময়ৰ কাৰণে এই ফোনটো লক কৰিব বিচাৰে। ঠিক আছে, ইয়াতে যদি ক্লিক কৰি দিওঁ, মই এতিয়া ক্লিক কৰি যদি দিওঁ, ইয়াতে চাওক 1 মিনিট হৈ আছে। দেখিছেনে, 1 মিনিট মই ডিলেট কৰি দিছোঁ। ঠিক আছে, ডিলেট কৰি দিছোঁ মই। ইয়াতে মই প্লাছ চিনত ক্লিক কৰিলোঁ আৰু ওৱান টাইমত ক্লিক কৰিলোঁ। যেতিয়া ওৱান টাইমত ক্লিক কৰিলোঁ, ইয়াতে চাওক এটা 00 এনেকৈ আহিছে। আৰু ইয়াতে কৈছে যে ইয়াতে আপোনালোকক মিনিটটো চিলেক্ট কৰিব দিছে, কিমান ঘণ্টাৰ কাৰণে কিমান মিনিটৰ কাৰণে আপোনালোকে ছেট কৰিব বিচাৰে। ধৰি লওক আপোনালোকৰ ফোনটো আপোনালোকৰ যোনে লৈ যাব তেখেতে 5 মিনিট ৰাখিব, অতি বেছি 5 মিনিটৰ পৰা ওপৰত নাৰাখে। কাৰণ আপোনালোকৰ যিটো ফোন হয়, সেইটো ফোন আপোনালোকে তেখেতক দিয়াৰ পিছত, ইয়াতে ছেট কৰি দিয়াৰ পিছত জাষ্ট এটা অপশ্যন অন কৰি দিব লাগে। তাৰপাছত তেখেতে কেতিয়াও অন কৰিব নোৱাৰে। আপোনালোকে যিমান সময় নলওক কিয়, লাগিলে ছুইচ অফ কৰি দিয়ক, কিন্তু তথাপিও ছুইচ অফো কৰিব নোৱাৰিব, অনো কৰিব নোৱাৰিব, একো কৰিব নোৱাৰিব। আপোনালোকেহে জাষ্ট পাৰিব। কেনেকৈ পাৰিব, এই এপছটোত আপোনালোকে কি কৰিব লাগিব, যিমান মিনিটৰ কাৰণে আপোনালোকে টাইমাৰ ছেট কৰে। ঠিক আছে, মই 1 মিনিট টাইম ছেট কৰি দিছোঁ। ঠিক আছে, 1 মিনিট মই ছেট কৰি দি অ'কে কৰি দিছোঁ। অ'কে কৰি দিয়াৰ পিছত আপোনালোকে কি কৰিব, যিটো অন অপশ্যন আছে এইটো অন কৰি দিব। অন কৰি দিয়াৰ লগে লগে ইয়াতে হেডছ আপ দেখাইছে, ইয়াতে কি কৰিব, য়েছ দেখাইছে। ঠিক আছে, য়েছ আৰু ন' আছে। গতিকে আপোনাৰ য়েছ কৰি দিয়াৰ লগে লগে মোৰ এই কি হ'ব, ফোনটো অফ লক হৈ যাব। চাওক আপোনালোকে, যেতিয়া মই অফ কৰি দিওঁ, এতিয়া এইটো অন কৰি দিম, য়েছ কৰি দিয়াৰ লগে লগে অফ হৈ গ'ল। দেখিছেনে, চাওক এইটো অফ হৈ গ'ল। কিন্তু আপোনালোকে যদি অন কৰি দিয়ে, ঠিক আছে, যদি এনেকৈ অন কৰি দিয়ে, আপোনালোকে পাছৱৰ্ডটো কিবা এটা মাৰি দিয়ক। ঠিক আছে, পাছৱৰ্ডটো মাৰি দিয়ক। দেখিছেনে, অট'মেটিক আকৌ অফ হৈ গৈছে। দেখিছেনে, কোনো কাৰণত আপোনালোকে 1 মিনিট নোহোৱালৈ, এই ভিডিঅ'টো আপোনাক মই কৰি আছোঁ, কিন্তু 1 মিনিট যেতিয়া ছেট কৰিছে আপুনি 1 মিনিট নোহোৱালৈ সি কেতিয়াও অন কৰিব নোৱাৰে। আপোনালোক সঠিক পাছৱৰ্ডটো মাৰিলেও কি হ'ব, অন কেতিয়াও নহয়। লাগিলে মই লৈ লওঁ, কিন্তু যদি মই টাইমাৰটো ছেট কৰি দিওঁ 1 মিনিটলৈ, মই কেতিয়াও খুলিব নোৱাৰিম। টাইমটো শেষ হোৱাৰ পিছতহে আপোনালোকে খুলিব পাৰিব। 1 মিনিট, ঠিক আছে, 1 মিনিট টাইম শেষ নোহোৱালৈ কোনো কাৰণত আপোনালোকে সেইটো অন কৰিব নোৱাৰে। এইটো বহুতেই ভাল টিপছ আপোনালোকৰ, যাৰ কাৰণে যোনে ধৰি লওক এনেকুৱা ধৰণৰ মোবাইলটো লৈ যায়, তেখেতলোকৰ কাৰণে এইটো বহুতেই ভাল টিপছ। গতিকে ইউজ কৰি চাওক, কেনেকুৱা পায় কমেণ্ট বক্সত গৈ জনাব নাপাহৰিব। আজিলৈ ইমানেই, আৰু এটা নতুন ভিডিঅ'ৰ সৈতে অতি সোনকালে আহিছোঁ। তেতিয়ালৈ বাই বাই।